মৰমৰ ছাত্ৰ ছাত্ৰী অকল তোমালোকৰ যিটো নিৰিট অৰ্থাৎ নৰ্থ ইষ্ট ৰিজনেল ইনষ্টিটিউট ফৰ টেলেণ্ট চাৰ্চ একজাম বেছিদিন নাই এক তাৰিখে তোমালোকৰ পৰীক্ষা হব আৰু ইয়াৰ বাবে তোমালোকৰ যিটো আহ যিটো আমাৰ ছবি চিনাক্তকৰণ এই ছবি চিনাক্তকৰণত তোমালোকক এখন চিত্ৰ দিয়া থাকিব এইখন ধৰা হ'ল এই ফটোখন দিয়া আছে দি কেনে কব যে যে কাষত থকা আহ ব্যক্তিজনৰ ব্যক্তি কাষত দিয়া ছবিখনৰ ব্যক্তিজন কোন তাত অপশ্যন থাকিব আৰু তাৰে যদি অপশ্যনত তোমালোকৰ আনন্দৰাম বৰুৱা থাকে তেতিয়া তোমালোকে সেইটোত চিন দিয়াৰ লগে লগে দুই নম্বৰ লাভ কৰিব পাৰিবা অৰ্থাৎ তোমালোকৰ যিহেতু বিশ নম্বৰ থাকিব তাৰে ভিতৰত এটা প্ৰশ্ন দুই নম্বৰকে দুই নম্বৰ লাভ কৰিব পাৰিবা ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ বাবে ভিডিঅ' প্ৰস্তুত কৰিছো চ' তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব কৰি ৰাখিবা তেতিয়াহ'লে ভিডিঅ' দিবলৈ আহ মানে আগ্ৰহ আগ্ৰহী হওঁ বা দি ভাল লাগে যদি তোমালোকে অন্য তোমালোকৰ শ্বেয়াৰ কৰা তেনেহলে আগবাঢ়িছো যিগৰাকী ব্যক্তি আছে প্ৰথম ব্যক্তি হৈছে আনন্দৰাম বৰুৱা তেখেতক কিয় চিনি পোৱা যায় কাৰণ তেখেত হৈছে প্ৰথম অসমৰ আই চি এছ বিষয়া বিষয়া তাৰপিছত নেক্সট গৰাকী ব্যক্তি হৈছে ছৈয়দ আব্দুল মালিক হয় তেখেতে এগৰাকী আহ বিখ্যাত সাহিত্যিক হয় তেখেতে এগৰাকী প্ৰসিদ্ধ সাহিত্যিক তাৰপিছত হৈছে ডক্টৰ ভূপেন হাজৰিকা সকলোৱে তোমালোকে জানাই ডক্টৰ ভূপেন হাজৰিকাক চিনিও পোৱা তোমালোকৰ যেতিয়া স্কুল স্কুলৰ তোমালোকৰ স্কুলবিলাকত এনেকুৱা ফটো তোমালোকে দেখাই পাইছা ডক্তৰ ভূপেন হাজৰিকা বা তেনেকুৱাকে আৰু তেখেতৰ গীতো নিশ্চয় শুনি পাইছা তাৰপিছত নেক্সট গৰাকী হৈছে বিষ্ণুপ্ৰসাদ ৰাভা আমি অলপ আগদিন আগতে আমি এখেতৰ আমি বিশ জুন তাৰিখে ৰাভা দিৱস পালন কৰিছো তোমালোকে দেখা পাইছা বিদ্যালয়ত ৰাভা দিৱস পালন কৰোতে এখেত হৈছে বিষ্ণু ভত ৰাভা যত তোমালোকে আহ চিত্ৰটো দেখা পাইছিলা ফটোখন দেখা পাইছিলা বিদ্যালয় গতিকে এখেত হৈছে বিষ্ণু ভষত ৰাভা এইটো তোমালোকে চাই যাবা নেক্সট হল যাদৱ পায়েং এই গৰাকী হৈছে অৰণ্য মানৱ ঠিক আছে তোমালোকৰ অৰণ্য মানৱ বুলি কলে এওঁ এখন মানে গছৰ ফাৰ্ম খুলিছিল মানে গছ ফাৰ্ম বুলি কলে ভুল হব তেখেতে গছৰ গছ ৰুইছিল এখ গছ ৰুই তেখেতে এৰ ডাঙৰ এখন হাবি সৃষ্টি কৰিছিল তেখেতে নিজে গছ ৰুই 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 এই হাবিখনক কোৱা হয় মুলাইকাঠনি বুলি জনা যায় এখেতক অৰণ্য মানৱ বুলি জনা যায় ঠিক আছে গতিকে যাদৱ পায়েঙৰ ফটোখন দিলে তোমালোকে গম পাব লাগিব নেক্সট হৈছে মণিৰাম দেৱান মণিৰাম দেৱানে হৈছে ব্ৰিটিছৰ বিৰুদ্ধে তেখেতে আন্দোলন কৰিছিল তেখেত হৈছে মণিৰাম দেৱান চুকাফা আমাৰ অসম প্ৰতিষ্ঠা কৰিছিল বা আহোমৰ প্ৰতিষ্ঠা এটা হৈছে চুকাফা প্ৰথম অসমলৈ তেখেতে আহিছিল তাৰপিছত নেক্সট হল অসমৰ প্ৰথম মুখ্যমন্ত্ৰী হৈছে গোপীনাথ বৰদলৈ তোমালোকে মনত ৰাখিবা বা তোমালোক চিত্ৰটো মনত ৰাখিবা এইগৰাকী হৈছে গোপীনাথ বৰদলৈ অসমৰ প্ৰথম আহ মুখ্যমন্ত্ৰী হয় ঠিক আছে তাৰপিছত আমি সকলোৱে জানো মামা বুলি পৰিচিত হিমন্ত বিশ্ব শৰ্মা আমি সকলোৱে জানো বৰ্তমান অসমৰ মুখ্যমন্ত্ৰী যোমালোকে এখেতৰ এখেতক চিনিয়ে পা যিসকলে চিনি নোপোৱা তোমালোকে মনত ৰাখিবা নেক্সট হৈছে শিল্পী দিৱস শিল্পী দিৱস জ্যোতিপ্ৰসাদ আগৰৱালা দেৱৰ স্মৃতিত পালন কৰা হয় তেখেতে প্ৰথম অসমত চিনেমা কৰিছিল ছবি কৰিছিল যাৰ ফলত আমি বৰ্তমান যি চাব পাৰিছিল বিভিন্ন ধৰণৰ বিদুৰ ভাই বা চিত চিত্ৰ বিলাক যি চাব পাৰিছো তেখেতেই প্ৰথম কৰিছিল গতিকে এখেত হৈছে জ্যোতিপ্ৰসাদ আগৰৱালা ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালা ঠিক আছে নেক্সট হৈছে আমি সকলোৱে জানো আমি তেখেতৰ গান সকলোৱে শুনিছো হয়নে নহয় এইগৰাকী কোনো হয় জুবিন গাৰ্গ হয় জুবিন গাৰ্গ গতিকে তোমালোকে জুবিন গাৰ্গক চিনিয়ে পোৱা নেক্সট হৈছে লাচিত বৰফুকন লাচিত বৰফুকন এতিয়া সুৰাৰ যিটো বহি আছে এইগৰাকী হৈছিল লাচিত বৰফুকন এখেতৰ বিষয়ে আমি সকলোৱে জানো এখেত এগৰাকী মহাবীৰ আছিল যত মোগলক কি কৰিছিল মোগলৰ বিৰুদ্ধে যুঁজ কৰিছিল আৰু মোগলক পৰাস্ত কৰিছিল আৰু মোগল মোগলক কি কৰিছিল অসমৰ পৰা খেদি পঠিয়াইছিল নেক্সট হৈছে শংকৰদেৱ আমাৰ গুৰুজনা সকলোৱে জানে সকলোৰে ঘৰত আছে এনেকুৱা এখন ফটো গতিকে গুৰু হয় শংকৰদেৱ যিগৰাকী হৈছে অসম প্ৰতিষ্ঠা কৰিছে মানে অসমীয়া জাতি প্ৰতিষ্ঠা কৰিছে গতিকে তেখেত হৈছে অসমীয়া জাতিৰ সাধক শংকৰদেৱ তাৰপিছত নেক্সট হৈছে এল ভি চলি হাজৰিকা এইগৰাকী হৈছে অসমৰ এজন সাঁতোৰবিদ তেখেতেও অসমলৈ যথেষ্ট অৱদান আগবঢ়াইছে গতিকে তেখেতৰ বিষয়ে চাব লাগিব তেখেতৰ তেখেতৰ ফটোখনো আহিব পাৰে এগৰাকী হৈছিল লক্ষ্মীনাথ বেজবৰুৱা য'ত আমি বুঢ়ী আইৰ সাধু যিমান বিলাক আমি আহ চিলনী জীয়েকৰ সাধু এইবিলাক সকলো এই এখেতে কি কৰিছিল ৰচনা কৰি থৈ গৈছিল আমি যিমান বিলাক শুহতীয়া আমি চিনেমা আকাৰে এতিয়া পাওঁ সেইবিলাক তেখেতে গ্ৰন্থ আকাৰে প্ৰকাশ কৰিছিল তেখেতৰ তেখেত হৈছিল লক্ষ্মীনাথ বেজবৰুৱা ঠিক আছে ৰসৰাজ বুলি কোৱা হয় তেখেতে শুহতীয়া কথাবিলাক কোৱাৰ কাৰণে বা শুহতীয়াক গল্প কিতাপ ৰচনা কৰাৰ বাবে এগৰাকী তোমালোকে চিনিয়ে পোৱা পাপন বুলি পৰিচিত অংগৰাগ মহন্ত অংগৰাগ মহন্ত গীত গায় সকলোৰে অসমৰ বাবে এগৰাকী বিখ্যাত গায়ক হয় নেক্সট হৈছে মামনি ৰয়চম গোস্বামী মামনি ৰয়চম গোস্বামী হৈছে এগৰাকী আহ এগৰাকী তেখেত হৈছে সাহিত্যিক তেওঁ বিভিন্ন ধৰণৰ উল্লেখযোগ্য তেখেতে কি কৰিছিল অৱদান আগবঢ়াই থৈ গৈছিল সাহিত্যত গতিকে তেখেতে সাহিত্য সাহিত্য জগতৰ এগৰাকী সুধাম ব্যক্তি হৈছে মহাত্মা গান্ধীক সকলোৱে চিনিয়ে পোৱা স্বাধীনতা আন্দোলনত এগৰাকী অগৰণুৱা বুলি কব পাৰি তেখেতে বহুতো কষ্ট কৰি আজি আমাৰ ভাৰতখন আমি থাকিব পাৰিছো স্বাধীনভাৱে তেখেতৰ অৱদান যথেষ্ট নেক্সট আমাৰ এনেকুৱা আহিব পাৰে এখন চিত্ৰ দিব চৰি চিত্ৰটোত তোমালোকক সুধিব যে কাষত থকা চিত্ৰটো কিহৰ হয় তেতিয়া তোমালোকে দেখা পাইছা এইটো ৰংঘৰ শিৱসাগৰ জিলাত থকা আহোমে আহোম আহোমৰ এগৰাকী ৰজা আছিল প্ৰমত্ত সিংহই এই ৰংঘৰটো সৃষ্টি কৰিছিল নেক্সট হৈছে ৰাম মন্দিৰ তোমালোকে বাতৰি দেখাই পাইছিলা এই ৰাম মন্দিৰ হয় নেক্সট হৈছে তাজমহল তোমালোকে এইটো অৱগত হয় তাজমহলৰ ওপৰত চাংঘৰ চাংঘৰ বিলাকত এই চাংঘৰৰ ওপৰত মানুহ থাকে তোমালোকে দেখা পাইছা চাঙৰ দৰে আছে গতিকে এইটো চাংঘৰ মিচিংসকল মেইনলি বাস কৰে অসমতে আছে এনেকুৱা চাংঘৰ আৰু নেক্সট হৈছে কামাখ্যা মন্দিৰ কামাখ্যা মন্দিৰ তোমালোকে দেখা গম পাইছা অম্বুবাচী মেলাৰ সময়ত তোমালোকে দেখা পাইছা কামু কামাখ্যা মন্দিৰ তাৰপিছত কাৰেংঘৰ ৰংঘৰৰ দৰে কাৰেংঘৰো ৰজাই প্ৰস্তুত কৰিছিল ৰাজশ্ব সিংহই প্ৰস্তুত কৰা গৈছিল তাৰপিছত নেক্সট হৈছে আমাৰ কিছুমান নৃত্য দিয়া থাকিব এই নৃত্যবিলাক সুধিব যে তলৰ বা কাষৰ নৃত্যটোক কোনটো জনগোষ্ঠীৰ লোকসকলে এই নৃত্য পালন কৰে বা এই নৃত্য কৰে তেতিয়া তোমালোকৰ প্ৰথম নৃত্যটো দেখা পাইছে যিটো আছে এই নৃত্যটো কাৰ্বি নৃত্য হয় আগতে আহি গৈছে পৰীক্ষাত তাৰপিছত যিটো নৃত্য দেখা পাইছে এই নৃত্যটো বড়ো নৃত্য হয় তাৰ নৃত্যটো সকলোৱে জানে কি নৃত্য হয় এইটো বিহু নৃত্য হয় তাৰপিছত আমাক আহিব পাৰে যে যিসকল কাষৰ চিত্ৰটো কোনটো ধৰ্মক প্ৰতিনিধিত্ব কৰে হাত উঠাই প্ৰাৰ্থনা কৰে তেতিয়া তোমালোকৰ ইছলাম ধৰ্মৰ যিবিলাক মুছলমান মানুহ ইছলাম ধৰ্মৰ মানুহবিলাকে এনেকুৱা কি কৰে এৰ প্ৰাৰ্থনা কৰে বা তেখেতে দোৱা কৰে প্ৰাৰ্থনা বা দোৱা কৰে তাৰপিছত নেক্সট প্ৰশ্ন আহিব পাৰে যে মহিলাগৰাকীয়ে বা চৰি নাচনীগৰাকীয়ে এৰ বজাই থকা প্ৰশ্ন আহিব পাৰে ছাত্ৰ ছাত্ৰীসকল আশা কৰো নিশ্চয় তোমালোকৰ বাবে যিমান পাৰো মই ভিডিঅ' কষ্ট কৰিব চেষ্টা কৰিছো যাতে তোমালোকে সুবিধা হয় তোমালোকে কষ্ট কৰিছো আৰু তাৰ বাবে মই কৰি ভিডিঅ' বিলাক প্ৰস্তুত কৰি আছো যদি তোমালোকে ভিডিঅ'টো লাইক কৰে তেতিয়াহ'লে মোৰ কষ্ট সাৰ্থক হোৱা যেন হব আৰু লগতে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিবা ঠিক আছে নেক্সট ক্লাছত লগ পাম আজিলৈকে বাই